দিন তো কেবাটাও গুরুত্বপূর্ণ বিষয় লৈ দা প্রাইম টাইম শোত আমি ইতিমধ্যে আলোচনা করিম আর তার ভিতর প্রথম তো খবর বা প্রথম তো বিষয় হইছে যে কা আন্দোলনত জি সময়ত অংশগ্রহণ করেছিল যতীন বৰাই অভিনেতা যতীন বৰাই সেই যতীন বৰাই আজি এখন সংবাদমেলৰ আয়োজন কৰিছে আৰু সংবাদমেলখনত আয়োজন কৰি অভিনেতা যতীন বৰাই সেই সংবাদমেল যোগে ইতিমধ্যে জনায়েছে যে কা আন্দোলনত ভাগ লোৱাটো আবেগিক সিদ্ধান্ত আছিল আৰু লগতে তেওঁ এই কথাও উল্লেখ কৰিছে যে মুখ্যমন্ত্রী আৰু হিমন্ত বিশ্ব শর্মাৰ ওচৰত ক্ষমা বিচাৰি আকৌ বিজেপি মুখী হ'ব বিচাৰিছে সোমবাৰে সংবাদমেল সম্বোধন কৰি আকৌ বিজেপি যোগদান কৰাৰ কথা উল্লেখ কৰিছে অভিনেতা যতীন বৰাই যি কথা লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কাৰণ সেই সমস্যা দেখিবলৈ পোৱা গৈছিলে যে নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত যি সময়ত আন্দোলন হৈছিল সেই আন্দোলনত নামি পৰিছিল অভিনেতা যতীন বৰা আৰু তাৰ পাছতে বিজেপি ত্যাগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল কিন্তু আজিৰ দিনটোত অভিনেতাগৰাকীয়ে উল্লেখ কৰিছে যে সেয়া মাথো এক আবেগিক সিদ্ধান্ত আছিল ভুল পথেৰে তেওঁলোকক চলাইছিল বা তেওঁলোকে হয়তো সেই সময়ছোৱাত বুজি পোৱা নাছিল বুলি ইতিমধ্যে অভিনেতাগৰাকীয়ে উল্লেখ কৰিছে কাৰ আন্দোলনত ভাগ লোৱাটো আবেগিক সিদ্ধান্ত আছিল এই কথা বাৰে বাৰে তেওঁ উল্লেখ কৰিছে আৰু লগতে আন এটা কথাও তেওঁ উল্লেখ কৰিছে সেয়া হৈছে যে আন্দোলন কৰি একাংশ ৰাজ্যসভাৰ সাংসদ হৈছে নিশ্চিতভাৱে আপোনালোকে বুজিব পাৰিছে যে কাৰ কথা উল্লেখ কৰা হৈছে লগতে এইটো কথাও কৈছে যে একাংশ এতিয়া ৰাজনৈতিক দল গঠন কৰিব আৰু বিদেশী ৰঙা দলিচা পাৰি দিয়া কংগ্ৰেছ আৰু IMDT এক্ট বাতিলৰ বিৰোধিতাৰে জন্ম লোৱা AIDF এতিয়া অসমীয়া জাতীয়তাবাদৰ পক্ষ লৈছে গতিকে যতীন বৰাই মুঠৰ ওপৰত সংবাদমেল যোগে এই কথাই বুজাইছে যে ভুল পথেৰে গৈ আছিল ভুল পথেৰে যাবলৈ কোনো লোকে বুজনি দিছিল গতিকে সেয়া আছিল ভুল পথ অৰ্থাৎ কা বাতিলৰ দাবীত যেনেধৰণে ৰাজপথলৈ নামি আহিছিল বা আন্দোলন কৰিছিল সেয়া ভুল পথ আছিল আৰু পুনৰ এবাৰ বিজেপিলৈ যাব বিচাৰিছে আৰু লগতে কোৱা হৈছে যে অসমত বিজেপিৰ বিকল্প নাই বিজেপিয়ে বহু কাম কৰিছে গতিকে বিজেপিত পুনৰ এবাৰ যোগদানৰ কথা উল্লেখ কৰাৰ লগতে বিজেপিত এতিয়াও আছে আগলৈ থাকিব এই কথা আজি সংবাদমেল যোগে ইতিমধ্যে জনাইছে যতীন বৰাই অভিনেতাগৰাকীয়ে কিন্তু সেই সময়ছোৱাতো সংবাদ মাধ্যমৰ বা সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত তেওঁ বিব্ৰত বোধো কৰিছিল আমি কিছু কথা জানিম আমাৰ সাংবাদিক ঋতিক কৌশিকো যিহেতু সংবাদমেলত আছিল গতিকে সেয়াও আমি জানিম কিছু সময় পাছতে আমি সংযুক্ত হ'ম ঋতিকৰ সৈতে জ্যেষ্ঠ সাংবাদিক ৰাজু আছে আমাৰ সৈতে গতিকে ৰাজু থাকিব আমাক জনাব সবিশেষ কিন্তু এই মুহূৰ্তত আমি আগবঢ়াই ল'ম যে যতীন বৰাই সংবাদমেলত কি কৈছিল যেতিয়া মই প্ৰীতিগ্ৰস্ত হৈ পেলাই সেইটো সময়ত মই পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছিলোঁ তাৰ কেইদিনমান পিছতে মই যেতিয়া বিধেকেৰে পৰিচালিত হ'লোঁ যে মোৰ আবেগৰ কথা মই বুজি পালোঁ যে তাতে মই সিদ্ধান্তটো মই সলনি কৰিলোঁ মই লগে লগে মই মোৰ পদত্যাগ পত্ৰ প্ৰত্যাহাৰ কৰিবৰ কাৰণে মই আমাৰ সভাপতি ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়ালৈ মই পত্ৰ প্ৰেৰণ কৰিছিলোঁ আৰু বিজেপি দলত মই আগতেও আছো এতিয়াও আছো ভৱিষ্যতেও থাকিম চাওক এতিয়া ৰমেন দা আমাৰ দলৰ জ্যেষ্ঠ নাগৰিক জ্যেষ্ঠ নেতা আৰু তেখেতৰ প্ৰত্যেকটো কথা মই আশীৰ্বাদ হিচাপে গ্ৰহণ কৰিম আৰু বিজেপি দলত মই আগতেও আছিলোঁ এতিয়াও আছো ভৱিষ্যত